হয় আজিৰ দিনটোত আমি খুব সাবধানতাৰে সিনসিয়ারলি আমি কাম কৰা আৰম্ভ কৰিছো যাতে কোনো কাৰণত কোনো বাইকাৰছে হওক বা ৰাইডাৰছ এনি ৰাইডাৰছ বাহনে চলক চাৰিচকীয়া বাহনে চলক বাইকে চলক ডাম্পাৰে চলক অডিঅ' পিকনিক পাৰ্টি হওক কোনো চালকেই যাতে ভুল নকৰে খুব সিনসিয়ারলি আজিৰ দিনটো সুকলমে গ'লে আমি বছৰটো ভাবিম যে আমি বছৰটোৰ ক্ষেত্ৰত অলমষ্ট ছাকচেছ হৈছে এই বছৰজোৰা অভিযান গতিকে আজিৰ এই মুহূৰ্তলৈ গুৱাহাটীত আমি একো হতাহত আৰু মৃত্যুমুখত পৰা খবৰ আমাৰ হাতত নাই আশা ৰাখিছোঁ বাকী সময়খিনি যাব খুব সিনচিয়াৰ আৰু সাৱধানতাৰে পুলিচ প্ৰশাসন পৰিবহণ বিভাগ জিলা প্ৰশাসন আমি কাম কৰি আছোঁ এতিয়া আমি গুৱাহাটীত আমি কেইবাঠাইতো আমি আমাৰ তৰফৰ পৰা পৰিবহণ বিভাগৰ পৰা তালাচী আছে আৰু তীক্ষ্ণ নজৰ আছে মুখ্যমন্ত্রী মহোদয়ৰ ভিছন আছে পৰিমল শুক্লবৈদ্য ছাৰৰ পৰিবহণ মন্ত্ৰী ছাৰৰ অক্লান্ত পৰিশ্ৰম আছে আৰু আমি বিৰামবিহীনভাৱে লাগি গৈছোঁ আমি জিৰণি নোহোৱাকৈ এটা পল জিৰণি নোলোৱাকৈ আজিৰ তাৰিখত যাতে কোনো আমাৰ লেপছৰ কাৰণে কাৰো দুৰ্ঘটনা হ'ব নালাগে আপোনালোকে যি পাব্লিচিটি কৰিছে আপোনালোকে আমি কৰা এহেজাৰটো আপোনালোকে লাখ হিচাপত পাব্লিচিটি কৰিছে এয়াই আমাৰ কাৰণে মাইলৰ পোষ্ট আমি আশা ৰাখিছোঁ আজিৰ দিনটো আমি অত্যন্ত চিনচিয়াৰ অত্যন্ত সাৱধানতাৰে কাম কৰিছোঁ যাতে ভগৱানে কাৰো বেয়া দিন বেয়া খবৰ কাৰোলৈকে যাব নালাগে অহাকালি নতুন বছৰ অহাকালি প্ৰথম দিন গুৱাহাটীবাসীলৈ আপোনালোকৰ জৰিয়তে আপোনালোকলৈ সমগ্ৰ অসমবাসীলৈ আমি পৰিবহণ বিভাগৰ তৰফৰ পৰা নতুন বছৰৰ শুভেচ্ছা শুভকামনা জনাইছোঁ লগতে অনাগত দিনটো এখন দুৰ্ঘটনামুক্ত বৰ অসম গুৱাহাটী গঢ় দিয়ক তাকে কামনা কৰিছোঁ মনত ৰাখিব আমি পিকনিক স্পটসমূহত সকলোবোৰ পিকনিক স্পটতে এৱাৰনেছ আছে পিকনিক স্পটৰ কমিটিবোৰক আমি আমি আমাৰ তৰফৰ পৰা ডিছকাশ্যন আমি ইনষ্ট্ৰাকশ্যন দিয়া আছে যাতে কোনো এখনো গাড়ী মদ্যপান কৰি ওলাই নাহে ড্ৰাইভাৰে চালকে মনত ৰাখিব মদ্যপান কৰাটো বাধা নিষেধ নাই অকল চালকে মদ্যপান কৰি বাহন চলাব নোৱাৰে অত্যাধিক স্পীডত বাহন চলাব নোৱাৰে ইয়াৰ উপৰিও পিকনিকলৈ যোৱা আৰু উভতি অহা উভতনি যাত্ৰা আৰু গৈ পিকনিক খাবলৈ যোৱা সকলোবোৰ পিকনিক বাছক পিকনিকত যোৱা যান বাহনক সৰু ডাঙৰ সকলোবোৰ যান বাহনক চালকসকলক আমি তন্ন তন্নকৈ আমি চেক কৰিছোঁ আজি তাৰিখত প্ৰায় 150 পাইছিলোঁ 25 ডিচেম্বৰত এনেকৈ 300 গাড়ী এনেকুৱা চেক কৰিছোঁ প্ৰায় এই গোটেই ইন বিটুইন পিকনিক পিৰিয়ডটোতে আমি 700-800 গাড়ী ড্ৰাংক এণ্ড ড্ৰাইভিং যান বাহনক আমি অকল পিকনিক স্পটলৈ যোৱা পিকনিকলৈ যোৱা যান বাহনক চেক কৰা আছে ৰেছপণ্ড ভাল আৰু সেই হিচাপে আমি ৰিজাল্টো পাই আহিছোঁ আজিৰ দিনটোত ভগৱানে একো সকলোকে ভালদৰে আমাক ৰাখিব আমি বৰ আন্তৰিকতাৰে কাম কৰি গৈছোঁ আৰু বিৰামবিহীনভাৱে তীক্ষ্ণ নজৰো ৰাখিছোঁ গতিকে আপোনালোকৰ জৰিয়তে সকলোবোৰ ৰাইজলৈ আহ্বান জনাইছোঁ অন্তত পথ পৰিবহণৰ সকলো ব্যৱস্থা মানি চলক মদ্যপান কৰি বাহন নচলাব অত্যাধিক স্পীডত বাহন নচলাব হেলমেট পিন্ধিয়ে বাইক চলাব ছিট বেল্ট লগাই গাড়ীত উঠিব আৰু মোবাইল ফোন ব্যৱহাৰ কৰি ৰাস্তাত চলাচল আৰু গাড়ী নচলাব ইয়াৰ উপৰিও পথত চলাচল কৰোঁতে যিমানখিনি নিয়ম আছে চলিব লাগে বিশেষভাৱে মই আজিৰ দিনটোত যিসকলৰ সন্তানসকল গুৱাহাটীত আছে কিন্তু অভিভাৱকসকল গুৱাহাটীৰ বাহিৰত আছে তেওঁলোকে অন্তত সন্তানসকলৰ প্ৰতি অকণমান নজৰ ৰাখক 2-3 বাৰ টেলিফোন কৰক ভালদৰে থাকিবলৈ কওক যাতে ভুল নকৰে আমাৰ অলক্ষিতে ক'ৰবাত ভুল হোৱাটো আমি নিবিচাৰোঁ আশা ৰাখিছোঁ আমি সুন্দৰ দুৰ্ঘটনাবিহীন আৰু ফেটেল মানে মৃত্যুহীন এটি উৎসৱ আমি উপভোগ কৰিব পাৰিম এনজয় কৰিব পাৰিম অহা 1 তাৰিখটো এনেকুৱাই হ'ব বুলি আশা ৰাখিছোঁ গোটেই বছৰটোত আমাৰ প্ৰায় 1800 কেছ এতিয়ালৈকে আহিছে 1800 কিন্তু 25 তাৰিখৰ আগত আমি কিছুদিনত আমি ভালেসংখ্যক কেছ ডিটেক্ট কৰিছিলোঁ কিন্তু যোৱাকালি আমি এই স্পটটোতে যিমান আমি গাড়ী চাৰ্জ কৰিছোঁ বহুত গাড়ী চাৰ্জ কৰিছোঁ কিন্তু লিমিটেড কেছ ডিটেক্ট হৈছে তাৰমানে ৰেছপণ্ড ভাল আমি ভাল ৰেছপণ্ড পাইছোঁ মন্ত্ৰী ছাৰ নিজে ইয়াতে উপস্থিত আহি সকলোবোৰ তন্ন তন্নকৈ চাইছে কমিশ্যনাৰ ছাৰ আছে ইয়াতে গতিকে তন্ন তন্নকৈ তেখেতসকলে নিৰীক্ষণত আছিলে অকল এয়াই নহয় আমি নেশ্যনেল হাইৱেত গৈ সকলোবোৰ ডাঙৰ গাড়ী আমি চেক কৰিছোঁ কিন্তু ডাঙৰ গাড়ী বেলেগেতো আমি ড্ৰাংক এণ্ড ড্ৰাইভিং ডিটেক্ট নাই নহয় কিন্তু আমাৰ কমাৰ্চিয়েল বা প্ৰাইভেটাইজ ভেহিকলখিনি অকণমান বেছি ড্ৰাংক এণ্ড ড্ৰাইভিং ডিটেক্ট হয় কিন্তু আমি যোৱাকালি ৰেছপণ্ড ভাল কোনো কাৰণত আমি যথেষ্ট লিমিটেড আজিৰ তাৰিখতো আজি যিমান কৰিছোঁ লিমিটেড আমি অলপ হেপি এতিয়া নহয় গ্ৰেজুৱেলি কমি গৈছে ডিক্লাইন হৈছে মানে ড্ৰাংক এণ্ড ড্ৰাইভিং কেছ আমি ডিক্লাইন কমি গৈছে এইটো বাঢ়ি যোৱা নাই আমি ধৰক মানে স্পেচিয়েল অভিযান বুলি 15 দিন আগত যিটো আৰম্ভ কৰিছিলোঁ বা আজি 20 দিন আগত যিটো আৰম্ভ কৰিছিলোঁ যিটো ডিটেক্ট হৈছিলে এইটো বছৰজোৰা অভিযান ডিটেক্ট হৈয়ে থাকে গতানুগতিকভাৱে কিন্তু উইণ্টাৰ ছিজনত যিটো ডিটেক্ট হৈছিলে প্ৰথম আজি 20 দিন আগত এইটো ডিক্লাইন হৈছে কমি গৈছে এৱাৰনেছো আছে মুখ্যমন্ত্ৰী মহোদয়ৰ ভিছন আছে
সকলোবোৰ ৰাইজে জানে আৰু পৰিবহণ মন্ত্ৰী মহোদয় গোটেই সমগ্ৰ অসমতে 4000 কিলোমিটাৰ পথ অতিক্ৰম কৰি প্ৰায় সকলো ডিষ্ট্ৰিক্টত প্ৰতিটো সমষ্টিত গাঁৱে ভূঁয়ে তেওঁ পথ পৰিবহণৰ সকলোবে পথ সুৰক্ষাৰ জনজাগৰণ এটা আৰম্ভ কৰিছে। এই সকলোবোৰ ফচল আৰু লগতে আমি ফিল্ডত পুলিচ ট্ৰেফিক পৰিবহণ বিভাগৰ এনফৰ্চমেণ্ট MBI সকলো জিলা পৰিবহণ বিষয়া ৰাস্তাত পথত খাৰা হয় আজিৰ দিনটোতো সকলো সমগ্ৰ অসমতে কাম কৰি আছে। আশা ৰাখিছোঁ ভাল কামৰ ফল ভাল হ'ব ডেফিনেটলি। কিন্তু গোটেই বছৰটো এপ্ৰিলৰ পৰা এই 4 দিনত প্ৰায় 15 দিনত আমি অলমষ্ট 400 মান আছে। কিন্তু গোটেই বছৰটোত আমি 1800 মান মানে আজিলৈকে এপ্ৰিলৰ পৰা 1800 এবভ ড্ৰাংক এণ্ড ড্ৰাইভিং কেছ ডিটেকশ্যন আছে। ইয়াৰ উপৰি আৰু এই সমগ্ৰ কেছবোৰ কোৰ্টলৈকে পঠোৱা হৈছে, এইবোৰ এম্পাৱাৰ কৰা হৈছে 185 ছেকশ্যনটো কোৰ্টলৈকে। ইয়াৰ উপৰিও অভাৰ স্পীডিং, এই সময়খিনিত আমি স্পেচিয়েলি অভাৰ স্পীডিঙৰ এফেন্স লৈছিলোঁ। আমাৰ অভাৰ স্পীডিঙৰ আমি এইকেইদিনত আমি ধৰক প্ৰায় 1500 অভাৰ স্পীডিং কেছ আমি ডিটেক্ট কৰিছোঁ। কিন্তু গোটেই বছৰটোত আমাৰ 36,000 অভাৰ স্পীডিং অফেন্স আছে, মনত ৰাখিব 36,000। আৰু গোটেই বছৰটোতে আমাৰ 78,000 মান অফেন্স কেছ আছে, যিবোৰ কেছে মানে দুৰ্ঘটনা ৰোধ কৰাত সহায় কৰে। গতিকে এনেকুৱা অভিযান আমি গোটেই বছৰজোৰা অভিযান আৰু এই মিছন আমি লাষ্ট 15 স্পেচিয়েলি। কিন্তু এটা বিশেষ কথা আপোনালোকক এইখিনিতে জনাই থওঁ যে লাষ্ট 15 আমি প্ৰথম দুদিন তিনিদিন চাৰিদিনত যিখিনি কেছ ডিটেক্ট কৰিবলৈ সক্ষম হৈছিল, তাৰপিছত এই গোটেই কেছৰ পৰিসংখ্যাটো ডিক্লাইন হৈ আহিছে। ৰাইজে ভয় খাইছে, সজাগ হৈছে আৰু এৱাৰনেছো যথেষ্টখিনি হৈছে, গতিকে ডিক্লাইন হৈ আহিছে। আজিৰ তাৰিখতো আমি ধৰক 5% আমি কেছ ডিটেক্ট কৰিব পৰা নাই। যোৱাকালি আমি ধৰক 10% কেছ ডিটেক্ট হ'ব পৰা নাছিলোঁ, যিটো আজি 10 আগত আমি 50% কেছ 40% কেছ আমি ডিটেক্ট কৰিছোঁ। গতিকে ৰাইজ আগুৱালাই লৈছে, এৱাৰনেছ পাইছে আৰু ৰাইজেও সজাগ হৈছে। গতিকে এই সজাগতাটো যদি কণ্টিনিউৱাছলি থাকে, এই আমাৰ সজাগতা চেন্সটো যদি কণ্টিনিউৱাছ থাকে যে ড্ৰাংক এণ্ড ড্ৰাইভিং আইনমতে দণ্ডনীয়, গতিকে আমি ডেফিনেটলি এখন দুৰ্ঘটনামুক্ত গুৱাহাটী আৰু মুখ্যমন্ত্ৰী মহোদয়ৰ যি ভিছন আমি ছাকচেছ হ'ম, পৰিবহণ মন্ত্ৰী মহোদয়ৰ যি প্ৰচেষ্টা আমি ছাকচেছ হ'ম।